বন্ধু বান্ধৱীসকল, শিক্ষামূলক বাৰ্তা চেনেলত আপোনালোক সকলোকে স্বাগতম। আসাম হিষ্ট্ৰীৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আহিবলগা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ বাবে বহু সহায়ক হ'ব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমটো হৈছে অগ্নিগড়। অগ্নিগড় ক'ত অৱস্থিত? তেজপুৰত অৱস্থিত। আৰু কোনে নিৰ্মাণ কৰিছিল? পাণ ৰজাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল। ইয়াৰ পাছত অশ্বকান্ত মন্দিৰ, এইখন অৱস্থিত উত্তৰ গুৱাহাটীত। আকাশীগংগা জলপ্ৰপাত হোজাইত অৱস্থিত। ইয়াৰ পাছত আজানপীৰৰ দৰগাহ, আজানপীৰৰ দৰগাহ অৱস্থিত শিৱসাগৰ জিলাৰ সৰাগুৰি চাপৰিত। ইয়াৰ পাছত আঠখেলীয়া নামঘৰ, আঠখেলীয়া নামঘৰ অৱস্থিত গোলাঘাট জিলাত। ইয়াৰ পাছত উগ্ৰতাৰা দেৱালয়, উগ্ৰতাৰা দেৱালয় গুৱাহাটীত অৱস্থিত, স্বৰ্গদেৱ শিৱসিংহই নিৰ্মাণ কৰিছিল। কীৰ্তনঘৰ, কীৰ্তনঘৰ বৰপেটা জিলাত। গৰখীয়া দৌল, গৰখীয়া দৌল অৱস্থিত যোৰহাট জিলাত। নয় নম্বৰত আছে কামাখ্যা মন্দিৰ, গুৱাহাটীৰ পশ্চিমে নীলাচল পাহাৰত অৱস্থিত। এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যে কামাখ্যা মন্দিৰ ক'ত অৱস্থিত? গুৱাহাটীৰ পশ্চিমে নীলাচল পাহাৰত অৱস্থিত। ইয়াৰ পাছত কাৰেংঘৰ, কাৰেংঘৰ হৈছে শিৱসাগৰ জিলাৰ গড়গাঁৱত অৱস্থিত, স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দ্বাৰা নিৰ্মিত 1751 চনত। গান্ধী মণ্ডপ, গান্ধী মণ্ডপটো ক'ত? গুৱাহাটীৰ শৰণীয়া পাহাৰত। গোপেশ্বৰ দেৱালয়, গোপেশ্বৰ দেৱালয়টো হৈছে তেজপুৰ জিলাত। ইয়াৰ পাছত চম্পাৱতী জলপ্ৰপাত, চম্পাৱতী জলপ্ৰপাতটো অৱস্থিত নগাঁও জিলাত। চান্দৰ ডিঙা পাহাৰ, এইটো অৱস্থিত ধুবুৰী জিলাত। চাৰ্চ অফ এপিফেনি, এইখন অৱস্থিত তেজপুৰত। ইয়াৰ পাছত চিত্ৰলেখা উদ্যান, চিত্ৰলেখা উদ্যানটো তেজপুৰত অৱস্থিত। জনাৰ্দন দেৱালয় গুৱাহাটীত অৱস্থিত। ইয়াৰ পাছত জয়দৌল, জয়দৌলটো শিৱসাগৰত অৱস্থিত, 1698 চনত স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দ্বাৰা নিৰ্মিত। জিমখানা ক্লাব, এইটো যোৰহাটত। টিলিঙা মন্দিৰ, টিলিঙা মন্দিৰটো অৱস্থিত তিনিচুকীয়া জিলাৰ বৰডুবিত। টুক্ৰেশ্বৰী দেৱালয়, টুক্ৰেশ্বৰী দেৱালয়টো গোৱালপাৰাত। ঠেঙাল ভৱন যোৰহাট, ঢেকীয়াখোৱা বৰনামঘৰ যোৰহাট। তলাতল ঘৰ ক'ত অৱস্থিত? জয়সাগৰ শিৱসাগৰত অৱস্থিত, 1765 চনত স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দ্বাৰা নিৰ্মিত। তাম্ৰেশ্বৰী মন্দিৰ শদিয়াত অৱস্থিত। দ পৰ্বতীয়া শিলৰ তোৰণ তেজপুৰত অৱস্থিত। দীৰ্ঘেশ্বৰী দেৱালয় উত্তৰ গুৱাহাটীত অৱস্থিত। নৱগ্ৰহ মন্দিৰ গুৱাহাটীৰ চিত্ৰাচল পাহাৰত অৱস্থিত। নাগ শংকৰ দেৱালয় বিশ্বনাথ চাৰিআলিত অৱস্থিত। নামডাঙৰ শিলৰ সাঁকো, এইটো শিৱসাগৰ জিলাত অৱস্থিত, 1703 চনত আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহ নিৰ্মাণ কৰিছিল। এনেধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যদিহে আজিৰ ভিডিঅ'টো ভাল লাগিছে, লাইক এটা কৰিবলৈ নাপাহৰিব। ধন্যবাদ।